নমস্কাৰ গুড মৰ্ণিং জেহিন্দ সকলোকে স্বাগতম জনালোঁ মন টু ডিফেন্স আছামলৈ এটা ভাল খবৰ লৈ আহিছোঁ এছ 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 জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এণ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বি এছ এফ চি আই এছ এফ চি আৰ পি এফ এছ এছ এফ এছ এছ বি আই টি বি পি এন আছাম ৰাইফল মেন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ইফিচিটেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন মেডিকেল একজামিনেশ্যনৰ কাৰণে ফাইনেলি ডেট আহি গ'ল কোনটো তাৰিখৰ পৰা এছ এছ চি জি ডি কনষ্টেবুলৰ ফিজিকেল টেষ্ট আৰম্ভ হব আমাৰ অসমৰ কোন কোন চেণ্টাৰ ইয়াৰ ফিজিকেল টেষ্ট অনুষ্ঠিত হব সকলোবিলাকৰ ভিডিঅ'টো যেতিয়া আপোনালোকক জনাবলৈ সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এছ এছ চি জি ডি কনষ্টেবুল নিউ ৰিক্ৰুইটমেণ্ট দুহেজাৰ পঁচিছৰ বাবে পাঁচ ছেপ্তেম্বৰ দুহেজাৰ চৌবিশত পদ মুকলি কৰা হব কাইলৈ পৰা এছ এছ চি জি ডি কনষ্টেবুল নতুন পদৰ বিজ্ঞাপন মুকলি কৰা হব আৰু কাইলৈ পৰা এপ্লাই ষ্টাৰ্ট হব

আচামিছ মিডিয়ামত যদি এক্সাম দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এইবুকখনত আপোনালোকে এই বুকখন ল'ব বিচাৰে দাম একেবাৰে দিয়া হৈছে ওৱান টুৱেণ্টি ফাইভ ৰুপিচ পে'মেণ্ট কৰি নম্বৰটো দি দিয়ক লগালগ এই ই বুকখন হোৱাটছআপ যোগেদি আপোনালোকক দি দিয়া হ'ব যদি ল'ব বিচাৰে লৈ ল'ব পাৰে এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছো এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ তেইছ চৌবিশ বৰ্ষৰ পদবিলাকৰ ফিজিকেল টেষ্ট বা ডকুমেণ্ট নেফিকেশ্যন বা মেডিকেল একজামনেশ্যন কেতিয়া অনুষ্ঠিত হ'ব মই আপোনালোকক জনাই দিছো ৰিক্ৰুইটমেণ্ট অফ কনষ্টেবল যদি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন চি এ পি এফ এছ এছ এফ এণ্ড ৰাইফলমেন ৰিগাৰ্ডিং কণ্ডাক্ট অফ পি টি পি এছ টি এণ্ড পি ই টি আৰু ইয়াতে আপোনালোকৰ পি এছ টি এণ্ড পি ই টি লগতে এইবাৰ আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন এণ্ড মেডিকেল একজামিনেশ্যনটো অনুষ্ঠিত হ'ব বুলি এই নটিছখনৰ উল্লেখ আছে এই নটিছখন ডিপাৰ্টমেণ্টেলি অহা নটিছ যিটো আপোনালোকে গম পালে আৰু ইয়াতে উল্লেখ কৰিছে যে ইয়াৰ পি টি এণ্ড পি এছ টি মানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল টেষ্ট তেইছ ছেপ্তেম্বৰ পৰা আঠ নৱেম্বৰলৈকে অনুষ্ঠিত হ'ব বুলি এই নটিছখনত উল্লেখ আছে এইটো মাহৰ তেইছ ছেপ্তেম্বৰ পৰা আঠ নৱেম্বৰলৈকে এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ চৌবিশৰ পি এছ টি পি ইটি ডকুমেণ্ট ভেৰিফিকেশ্যন ডি এম ই অনুষ্ঠিত হ'ব এইটো বিষয়ে আপোনালোকে গম পালে আৰু আমাৰ অসমত কোন কোন চেণ্টাৰত ইয়াৰ পি ইটি এণ্ড পি এইচ টি হব মই আপোনালোকক জনাই দিছো ইয়াতে আপোনালোকৰ আছামৰ ইয়াতে প্ৰথমতে আপোনালোকক দেখাই দিছো মই আপোনালোকক ইয়াতে দেখিছে এ আৰু যোৰহাট আপোনালোকৰ যিটো হেড কোৱাৰ্টাৰ টুৱেণ্টি ফাইভ আছাম ৰাইফল যোৰহাট জহাৰুল আছাম আছাম ৰাইফল কেম্প তাতে আপোনালোকৰ এ এছ এছ চি ডি ডি কনষ্টেবলৰ ফিজিকেল টেষ্ট হ'ব তাৰপৰা নেক্সট চেণ্টাৰটো আপোনালোকৰ চি আৰ পি এফ চি আৰ পি এফ খটকটি যিটো আপোনালোকৰ ডিমাপুৰ সেই ডিমাপুৰত আপোনালোকৰ অনুষ্ঠিত হ'ব ফিজিকেল টেষ্ট আৰু আৰু দুটামান চেণ্টাৰ আছে মই আপোনালোকক দেখাইছো ইয়াতে আপোনালোকৰ যিটো এয়াৰ তেজপুৰ চেণ্টাৰ হয় আছাম ৰাইফলৰ তেজপুৰ চেণ্টাৰ হয় লখৰা সেই তাতো আপোনালোকৰ ইয়াৰ ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব তাৰপৰা নেক্সট এয়াৰ চিলছৰ যিটো আপোনালোকৰ হেড কোৱাৰ্টাৰ ইনস্পেক্টৰ জেনেৰেল আছাম ৰাইফল মাচিমপুৰো আপোনালোকৰ ইয়াৰ ফিজিকেল হ'ব তাৰপৰা আপোনালোকৰ আৰু লগতে যিটো আপোনালোকৰ তাতে আপোনালোকৰ ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব এছ এছ চি জি ডি কনষ্টেবলৰ দুহেজাৰ তেইছ চৌবিশ বৰ্ষৰ এইটো বিষয়ে আপোনালোকে গম পালে যদি আপোনালোকে এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ তেইছ চৌবিশ বৰ্ষত যদি আপোনালোকে ৰিটাৰ্ণ এক্সাম কোৱালিফাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে পি টেন পি এইচ ডি দিব পাৰিব তেইছ ছেপ্টেম্বৰ পৰা আঠ নৱেম্বৰ দুহেজাৰ চৌবিশলৈকে এইটো বিষয়ে আপোনালোকে গম পালে আৰু ইয়াৰ ফাইনেল মেৰিট লিষ্ট আপোনালোকৰ হয়তো ডিচেম্বৰ মাহতে হয়তো আহি যাব ছ' এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি লওক যোনসকল কেণ্ডিডেটে এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ তেইছ চৌবিশ বৰ্ষৰ ফিজিকেল টেষ্টৰ বাবে অপেক্ষা কৰি আছিলে তেওঁলোকৰ বাবে ফাইনেলি ডেট আহি গ'ল চ' এইটো আছিলে চোৱা আজিলা বাই জে হিন্দৰম জয় অসম ধন্যবাদ